মই বৰ্তমান আছো আপোনাৰ মহাবিদ্যালয় খেলপথাৰ নলবাৰী কলেজ স্যার মানে আজিটা মানে আপোনাৰ গম পাইছে নিশ্চয় মোটামুটি তিন তারিখৰ পৰা আবহন থিয়েটাৰে মানে নাট্য প্ৰদৰ্শন কৰি আছে আজি আপোনাৰ শেষ নিশা আচলতে এই শেষ নিশাৰ মানে দ্বিতীয় দৰ্শনী চলি আছে এটা সুন্দৰ পৰিৱেশ তাৰ মানে আৰু আপোনাৰ নিশ্চয় দেখাই পাইছে আমি ভিডিঅ' কৰিছোঁ মানে যোৱাকালি যিটো মানে কাউণ্টাৰ ভাঙি দিছে আচলতে টিকট কাউণ্টাৰ টিকট কথা ভাঙি দিয়া চেঞ্জ কৰিব লগা হৈছে আমাৰ নৱৰং ক্লাবত আমি টিকট দিয়াৰ ব্যৱস্থা কৰিছোঁ এটা মানে অভিলেখ আজি বহু বছৰ মই বা খেতলত জড়িত বা আমি উদ্যোক্তালত জড়িত এই বছৰত যিটো অভিলেখ তাৰমানে দৰ্শকৰ অভূত উৎসাহ মানে সঁহাৰি মই তাৰমানে তবত মানিছোঁ মোৰ লগতে মানে সকলোৰে তবত মানিছে এয়া হৈছে মঞ্চ জগতৰ বা আমাৰ অসমৰ ভ্ৰাম্য জগতৰ এটা শুভ লক্ষণ আচলতে আবহন থিয়েটাৰৰ মানে এটা সুন্দৰ এটা মানে পদক্ষেপ বা সুন্দৰ এটা উদাহৰণ চোন আমি ভিতৰ পিনে পেণ্ডেল পিনে যাবলৈ চেষ্টা কৰোঁ বা আপোনালোকক ভিডিঅ' কৰি নিশ্চয় দেখাম আহক আহকচোন আমাৰ মাজত আচলতে সৌভাগ্য আমি সৌভাগ্যবান আচলতে আমাৰ মাজত নাট্যকাৰ আচলতে অসমৰ মানে একদম মানে প্ৰখ্যাত নাট্যকাৰ অভিজিৎ ভট্টাচাৰ্য ডাঙৰীয়া এয়া আমাৰ মাজত দেখা পাইছে এয়া আমি উলুম ভট্টা গোষ্ঠীৰে আপোনাক স্বাগতম জনাইছোঁ আৰু যি মানে নাট্যকাৰ অভূতপূৰ্ব সাফল্য আচলতে অভূতপূৰ্ব সাফল্য আচলতে আমাৰ মহাবিদ্যালয়ৰ ভিতৰত আপুনি কি ক'ব এই বিষয়ে আৰু আগন্তুক বস্তুটো কেনেকুৱা আপোনালোক আগন থিয়েটাৰত বাইদেউটো আছে আপোনালোকৰ লগত বাৰু প্ৰস্তুতি আছে সঞ্জীৱ শৰ্মা আছে আৰু বহুত বহুত গুণী জ্ঞানী শিল্পী আছে আৰু এখন নাটকৰ নাম ঘোষণা কৰা হৈছে মেৰাম মেৰকা বুলি গতিকে বৰ্তমানলৈকে সেইখিনিয়ে প্ৰস্তুতি লাহে লাহে আগবাঢ়িব আৰু আপোনাৰ মানে অহা বৰ্ষত মানে যিটো আপোনাৰ মানে নাটৰ আৰু বা যিটো মানে আপোনাৰ নাটৰ যিটো মানে সংখ্যা বা আপুনি কিবা বিশেষ চিন্তা কৰিছে নেকি নাটৰ বিষয়ে বা নতুন বিশেষ কিবি চিন্তা কৰিছে নেকি দৰ্শকৰ কাৰণে দৰ্শকে ভাল পোৱা নাটকে কৰিব লাগিব দৰ্শকে যিবোৰ নাটক চাবলৈ আহে কি চাবলৈ আহে সেই চিন্তাটো কৰোঁতে অলপ সময় লাগে সময় লাগে আচলতে সেইকাৰণে সেইখিনি চিন্তা চৰ্চা কৰি থকা হৈছে আৰু যিটো আমাৰ প্ৰথম দৰ্শনী প্ৰথম নিশা যিটো অৰ্ধাংগিনী আছে নাটক আপোনাৰ অভূতৰ মানে যিটো অভূতপূৰ্ব দৰ্শক দেখাই পাইছে আপোনালোকে মানে মানে যিটো আপোনাৰ নলবাৰী জিলাই নহয় অন্য ক্ষেত্ৰত যিটো নিউজ আচলতে বিয়পি গৈছে আচলতে তাক কি ক'ব তাৰমানে তাৰ বিষয়ে বা ভাল পায় চবেই ভাল পায় অৰ্ধাংগিনী নাটক সামাজিক নাটক প্ৰত্যেক বছৰে আচলতে এই কলেজ ফিল্ডলৈ আহোঁ আৰু ঐতিহ্যমণ্ডিত এখন ক্ষেত্ৰ হয় আচলতে ইয়াত য'ত মানে শিল্পীৰ আচলতে জন্ম হয় বুলি ক'ব লাগিব এনেকুৱা এখন ফিল্ডত আৰু এখন ফিল্ডৰ বহুত আচলতে আছে স্মৃতি আছে মোৰ লগত আমি অনুষ্ঠান কৰিছোঁ গান আন্দোলন কৰিছোঁ ইয়াতে ইয়াতে আবাহন কৰিছিল ইয়াত বহুত ডাঙৰ মিটিং হৈছিলে ইয়াতে এ জে আই চি বি পাতিছিলে তাৰপিছতে আমাৰ জুবিনদা আহিছিলে আমি জুবিনদা আহিছোঁ আমি প্লাছ ইয়াতে আজি বহুত বছৰ ধৰি আবাহন থিয়েটাৰৰ যি জয়যাত্ৰা আচলতে আজি তাৰিখলৈকে আৰু আজিতো সৰ্বকালৰ ৰেকৰ্ড ভংগ কৰিছে আবাহন থিয়েটাৰে আৰু এনেকুৱা ধৰণৰ পৰিৱেশ আৰু বিশেষকৈ নলবাৰী বুলি ক'লে যে ভ্ৰাম্যমান থিয়েটাৰ প্ৰাণকেন্দ্ৰ বুলি ক'ব লাগে কাৰণ কিয় নলবাৰী জিলাখনেই অসমৰ ভ্ৰাম্যমান থিয়েটাৰক এটা বহুত ওপৰলৈ লৈ গৈছে আৰু যদি নলবাৰী জিলাৰ দৰ্শকে যদি আজি গান নাচায় আজি যদি থিয়েটাৰ নাচায় তেনেহ'লে আচলতে ক'তো নহয় আজি শিল্পী জন্মৰীয়া ক্ষেত্ৰত আজি দেখিব যে আজি একদম মানে ছেপ্টেম্বৰ মাহৰ প্ৰথম অৱস্থাৰ পৰাই একদম এপ্ৰিলৰ মানে মে' জুন জুলাইলৈকে যে ইমান অনুষ্ঠান হয় ইমান ৰাইজে হেৰি কৰে ইমান ৰাইজে মৰম আদৰ দিয়ে শিল্পীসকলক আজি থিয়েটাৰত আপুনি দেখিছে যে একদম 9টা বজাৰ পৰা 8টা বজাৰ পৰা মানুহে টিকট কাটি কাটি 3 ঘণ্টা 4 ঘণ্টা টিকট কাটিছে তাৰপিছত ইয়াত আহি আকৌ দিনৰ 3 বজাৰ পৰা ৰৈ আছে ফাৰ্ষ্ট শ্ব'ৰ কাৰণে ছেকেণ্ড শ্ব'ৰ কাৰণে 5টা বজাৰ পৰা মানুহ ৰৈ আছে এনেকুৱা এক পৰিৱেশ সেইটো কাহানিও দেখা নাই এয়া কেৱল নলবাৰীত দেখা পোৱা যায় আৰু যিমান আমাক যিমান আমি অনুষ্ঠানবিলাক কৰোঁ ইমান মৰম কৰে সেইকাৰণে নলবাৰী সদায় মোৰ প্ৰিয় নলবাৰী দৰ্শক নলবাৰী ৰাইজ সাংস্কৃতিক পৰায়ণ ৰাইজ মোৰ কাৰণে ভগৱান হয় আৰু কাৰণ কিয় যেতিয়া নলবাৰী ৰাসত দহখন থিয়েটাৰত মোৰ গান
একেলগে বাজি থাকে সেইটো মানে মোৰ কাৰণে এটা বহুত সদায় চিৰস্মৰণীয় হৈ ৰ'ব আৰু সেই দিনটো মই কেতিয়াও নেপাহৰোঁ 2010 চনৰ পৰা মানে সেই পৰিৱেশ পাই আহিছোঁ মই আৰু আজি তাৰিখলৈকে পাই আহিছোঁ আৰু সেইকাৰণে নলবাৰী বুলি ক'লে সদায় আগত আহোঁ বেলখৰটো আহিছোঁ চামতাটো আহিছোঁ আৰু আজি এই কলেজ ফিল্ডতো আহিছোঁ আকৌ ৰাসতো আহিম আৰু এনেইতো অনুষ্ঠানৰ কাৰণে আহিছোঁৱেই অনুষ্ঠান কৰি আছোঁ আৰু এইবাৰ আমি প্ৰগ্ৰেমো কৰিব আহিম ৰাসত আৰু আহিম আহিম ইয়াত নলবাৰীত নহয় নলবাৰীৰ ওচৰৰে বিভিন্ন অনুষ্ঠান আছে আৰু তেনেকৈ আৰু সদায় মৰম দি যাব আৰু বিশেষকৈ গানটো জান আমাৰতো গানটো প্ৰথম নলবাৰীতে বহুত পপুলাৰ হৈছে দ্বিতীয়টো আছে দৰ্শনাৰ মানুহ অপেক্ষা কৰি আছে খন্তেক বছৰত আমাৰ দ্বিতীয় দৰ্শন আৰম্ভ হ'ব অসংখ্য দৰ্শক মানে দেখাই পাইছে আপোনাক অসংখ্য দৰ্শক ইয়াৰ ভিতৰে দুটৈ মানে দ্বিতীয় দৰ্শনে আমাৰ নাট্যপ্ৰেমী কেনেকুৱা ভিৰ এটা সুন্দৰ পৰিৱেশ সেয়া হৈছে আবহন থিয়েটাৰৰ সঁচাই তাৰমানে আমাৰ মাজত আছে দৰ্শক তাৰমানে তেওঁ সেইটো অভিনেতাও যাদৱ শৰ্মা কি ক'ব বা কেনেকুৱা নাটক কি ক'ব মন্তব্য অৰ্ডাঙ্গিনী নাটকখন চালোঁ অভিজিৎ ভট্টাচাৰ্য অতি সুন্দৰ উপস্থাপন ভাল ইণ্টিং ভাল আৰু নাটকখনৰ গোটেইখিনি ষ্টাফ সাৱলীলভাৱে তেখেতসকল সবল নাটকখন সুন্দৰ এখন পাৰিবাৰিক নাটক অতি ভাল লাগিছে আপুনি ৰাইজক বা আমাৰ নাট্যপ্ৰেমী ৰাইজক কি কওক কি আগবঢ়াব এইখন নাটক দৌৰি দৌৰি আহক আৰু দৌৰি দৌৰি চাওক এইখন নাটকৰ চাব লাগে একেবাৰে এনেকুৱা মেছেজ আছে আজিকালি পৰিয়ালত সঘনে ঘটি থাকে এই ঘটি থকা ঘটনাবিলাকৰ এই ল'ৰা ছোৱালীৰ সংস্কাৰ হোৱাৰ এটা পথ দিছে এই নাটকখন যদি যায় প্ৰতিটো পৰিয়ালে এটা সুন্দৰ পৰিয়াল হৈ থাকিব যদি নাটকৰ বিষয়বস্তু তেওঁলোকে মানি চলে দেখা পাইছে আপোনাৰ দৰ্শকৰ ভিৰ তাৰমানে প্ৰথম দৰ্শনীৰ হওক কি হ'ল প্ৰথম দৰ্শনী ফুল হৈছে নাটকৰ নাম কি আছিলে অৰ্ধাংগিনী অভিজিৎ ভট্টাচাৰ্যৰ নাম আমাৰ কাৰণে দ্বিতীয় দৰ্শনী তেওঁলোকৰ কাৰণে প্ৰথম দৰ্শনী যে সেইটো এনাৰ্জি আমি নিশা 12 বজাতো অভূতপূৰ্ব দৰ্শকৰ সঁহাৰি যে তৃতীয় দৰ্শনীৰ কাৰণে মানুহ কিমান সময় পৰা থিয় হৈ আছে কেঁচুৱালৈ মই মাজে মাজে আহি চাই যাওঁ নাটকৰ মাজতো দৰ্শকসকলক চাই যাওঁ ঠিকে আছে নাই আটাই দ্বিতীয় দৰ্শনী আৰম্ভ কৰাৰ পিছত আকৌ মই এটা চিনৰ গেপত বাহিৰত চাই গৈছোঁ কোনোবা বহুত মহিলাই বহিব পৰা নাছিলে ভিতৰৰ পৰা চকী আনি আকৌ নিজে বহাইছোঁ বহাই পেলাই আকৌ নাটকলৈ গৈছোঁ আচলতে তেওঁলোকৰ কাৰণে আমি নাটক কৰি থাকোঁ এই যে দৰ্শক আহে ইমান মৰমত যে ইমান আবেগত আহে ইমান হেঁপাহত আহে হেঁপাহখিনি আমাৰ কাৰণে মুখ্য আৰু নহয় এই হেঁপাহত বিহাত থাকক সদায় তাৰে আমি কামনা কৰিছোঁ ভাল পালে নাটক চাই বঢ়িয়া নিশ্চয় নিশ্চয় বহুত ভাল লাগিছে অঁ এইবাৰ অকণ বেলেগ হৈছে কি হৈছে আৰু ঈশ্বৰে নোহোৱা কি দিছে আৰু নাজানো মানে নাটক চাই ভাল পাইছে নাটকক সঁহাৰি জনাইছে
Thank you so much.